নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেল এছএমএছ টেক বাৰ্ণ ইউটিউব চেনেলটোত স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম এটা ৰিচেলিং এপছৰ ওপৰত, যিটোৰ যোগেদি আপুনি মান্থলি 5,000 পৰা 6,000 টকা ইনকাম জেনেৰেট কৰিব পাৰিব। হয় বন্ধু বান্ধৱীসকল, বহুত সহজতে যদি আপুনি ঘৰতে বহি অনলাইন ইনকাম কৰিব খোজে, তো আপোনালোকৰ বাবে এইটো এটা ধুনীয়া অপৰচুনিটি। তো বন্ধুসকল, যদি আপুনি মোৰ চেনেল এছএমএছ টেক বাৰ্ণ ইউটিউব চেনেলটোলৈ নতুন হয়, তেনেহ'লে ৰেড কালাৰ বটনটোত ক্লিক কৰি ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটোত ক্লিক কৰি দিব লেটেষ্ট আপকামিং ভিডিঅ' চবতকৈ আগত চাবলৈ। তো বন্ধুসকল, সময় নষ্ট নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমে আপোনাৰ মোবাইলৰ প্লে ষ্ট'ৰটো অ'পেন কৰিব। গুগল প্লে ষ্ট'ৰ চাৰ্চ কৰিব, ইয়াতে MEESHO Meesho সার্চ কৰিব। তো মই ডিসক্রিপশনতে লিংকটো দি দিছোঁ, আপুনি তাত গৈ ডাউনলোড কৰিব পাৰে এপটো। তো মই ওপেন কৰিম এইটো এপটো। তো বন্ধুসকল, আজি মই মোৰ 1 year এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিম লগতে। তো মই ইয়াৰ পৰা কিমান টকা উপাৰ্জন কৰিছোঁ আপোনাক দেখুৱাম। তো বন্ধুসকল, ইয়াতে কিছুমান অফাৰ চলি আছে, আপোনালোকে দেখিবলৈ পাইছে। শিপিং চাৰ্জেছ 1 rupees, লাইভ নাও, হাফ প্ৰাইচ ষ্ট'ৰ, আপোনালোকে দেখিবলৈ পাইছে। 30% অফাৰ, বহুত অফাৰ চলি আছে ইয়াতে। তো মই আপোনাক দেখুৱাই আছোঁ। অফাৰ চলি আছে। SBR, ইয়াতে বহুত কম প্ৰাইজত বস্তুবোৰ পায়। আপুনি যদি অৰ্ডাৰ কৰিব খোজে, বহুত হ'লচেল দিয়ে। চাওক, মোৰ অৰ্ডাৰ কৰিছোঁ মই কাষ্টমাৰ। চাওক মই কিমান অৰ্ডাৰ কৰিছোঁ এইবাৰ। এই সপ্তাহত মই 2,439 টকা ইতিমধ্যে অৰ্ডাৰ কৰিছোঁ। আৰু ইয়াতে এইটো মোৰ প্ৰফাইল। ইয়াতে চেলেঞ্জ আছে, কিছুমান চেলেঞ্জবোৰ কমপ্লিট কৰিব লাগে। 2টা 3টা 4টা অৰ্ডাৰ আহে। তো এইবোৰ অৰ্ডাৰ টাৰ্গেট কমপ্লিট কৰিলে আপোনাৰ মেছো ক্ৰেডিটছ পায়। ইয়াতে পেমেণ্টবোৰ চাওক, মোৰ দেখুৱাইছোঁ 376, 372, 800, এইবোৰ চাওক অৰ্ডাৰ্ছ। 144, তো মই ইয়াৰ পৰা 10,000 পৰা 12,000 টকা মান ইনকাম কৰিছোঁ। চাওক প্ৰাইচটো চাওক, প্ৰাইচবিলাক চাওক, বহুত কম প্ৰাইচত ইয়াতে বস্তু পাব। তো আপোনালোকে এতিয়া ডাউনলোড কৰক। তো মই এইবাৰ দেখুৱাম দিলছে এছামিজ। তো অসমৰ বহুতে এইটো ইউজ কৰি আছে এপটো। 5 লাখ টকা আপুনি লটাৰী জিতিব পাৰে। 1 নম্বৰ আপুনি টপ ৰেংক। তো মোৰ ৰেংক হৈছে 453, 485। আপোনালোকে দেখিবলৈ পাইছে। আপুনি যিমান অৰ্ডাৰ কৰিব, তো তেতিয়া আপোনাৰ ৰেংকটো সিমানে আগত আহি যাব। ইয়াতে ফাৰ্ষ্ট ৰেংক 10,000 টকা জিতিব পাৰিব, আৰু 7 to 4 October 13 লৈকে 500 টকা মেছো ক্ৰেডিট জিতিব পাৰিব।
তো আজিলৈ ইমানে বন্ধুসকল। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।